থাৰ্ড চেপ্টাৰটো আছে স্কুলছ এণ্ড ইটছ অৰ্গেনাইজেশ্যন, বিদ্যালয় আৰু ইয়াৰ সংগঠন। ইয়াতে তোমালোকৰ এইটোৱে চবতকৈ লাৰ্জ মানে ডাঙৰ চেপ্টাৰ। এইটোত আছে তোমালোকৰ পঢ়িবলৈ ফিজিকেল ৰিচোৰ্চেছ, স্কুল বিল্ডিং এণ্ড ইকুইপমেণ্ট, লাইব্ৰেৰী, ৰুল অফ টেকনলজি ইন এডুকেশ্যন, কম্পিউটাৰ, ইণ্টাৰনেট, ইমেইল, টেলিকনফাৰেন্স, ৱেবছাইট এইটো দিছে। তাৰপিছতে হিউমেন ৰিচোৰ্চেছ দিছে, টিচাৰ, মাল্টিপল ৰোল অফ টিচাৰ্ছ এজ মটিভেটৰ, ফেচিলিটেটৰ, কনচাল্টৰ, inventor, and their role in the school and society, students their role in the schools and society দিছে, guiding agencies, NCERT, UGC, SCERT, diet, curriculum, concept and needs, principles and curriculum, construction, co-curricular activities এইকেইটা তোমালোকক পঢ়িবলৈ দিছে। ইয়াৰ ভিতৰত তোমালোকে লং কুৱেশ্যনত চাব লাগিব SCERT আছামৰ বিষয়ে লিখা তেনেকুৱা ধৰণৰ লং 6 মাৰ্কছৰ কাৰণে আহিব পাৰে। তাৰপৰা ৱেবছাইট কি আহিব পাৰে, আৰু ৱেবছাইট কিটো 1 মাৰ্কছৰ কাৰণেও আহে দেই। ৱেবছাইট কি আৰু ৱেবছাইটৰ 4টা বৈশিষ্ট্য উল্লেখ কৰা, কম্পিউটাৰ কোনে আৱিষ্কাৰ কৰিছিলে এইটো MCQত আহিব পাৰে তোমালোকৰ, আৰু এইটোতো জানাই চাৰ্লছ বেবেজ বুলি। কম্পিউটাৰৰ 5টা মুখ্য কাৰ্য লিখা বুলি আহিব পাৰে, মুখ্য শৈক্ষিক সুবিধা বুলি ক'লে এডভান্টেজ অফ কম্পিউটাৰ সেইটো লিখিব পাৰা। চমু টোকা আহিব পাৰে, ইণ্টাৰনেট, 3H, ৱেবছাইট, ইমেইল, CD ৰুম, দুৰালাপ সন্মিলন, এই গোটেইকেইটা তোমালোকৰ এনেকুৱা আহিব পাৰে। শিক্ষাত প্ৰযুক্তিবিদ্যাৰ ভূমিকা তেনেকুৱা ধৰণৰ চমু টোকা আহিব পাৰে। দুৰালাপ সন্মিলন কি, ইয়াৰ শৈক্ষিক গুৰুত্ব লিখিব পাৰা। তাৰপিছতে অভিপ্ৰেৰক হিচাপে শিক্ষকৰ ভূমিকা সম্বন্ধে, অভিপ্ৰেৰক হিচাপে শিক্ষকৰ ভূমিকা কেনেকুৱা হ'ব লাগে। তাৰপিছতে পাঠ্যক্ৰম কি, পাঠ্যক্ৰম কেইটামান পাঠ্যক্ৰমৰ প্ৰকাৰসমূহ আহিব পাৰে। সহপাঠ্যক্ৰমিক কাৰ্যাৱলীৰ উদ্দেশ্য আৰু সুবিধাসমূহ লিখা, মানে co-curricular activitiesৰ উদ্দেশ্য কি হ'ব লাগে আৰু ইয়াৰ সুবিধাসমূহ কি কি হয়। বৰ্তমান সময়ত পাঠ্যক্ৰমৰ কেইটামান জ্বলন্ত আখোৱা, কাৰিকুলামৰ প্ৰব্লেমছ অফ কাৰিকুলাম তেনেকুৱা ধৰণৰ আহিব পাৰে। তাৰপিছতে তোমালোকৰ আহিব পাৰে বিশ্ববিদ্যালয় অনুমোদন আয়োগ UGCৰ চমু টোকা আহিব পাৰে, SCERTৰ চমু টোকা আহিব পাৰে, ডাইটৰ চমু টোকা আহিব পাৰে, NCERTৰ চমু টোকা আহিব পাৰে। আৰু যদি চাওঁ তোমালোকৰ ডাইটৰ 3টা মুখ্য কাৰ্য, এই কাৰ্যকেইটাও লিখিবলৈ আহিব পাৰে 3 মাৰ্কছৰ কাৰণে। তাৰপিছতে ৰিচোৰ্চ ছাপৰ্টেড, NCERT মুখ্য কামবোৰ কি কি তেনেকুৱা ধৰণৰ আহিব পাৰে। SCERT কাৰ্যাৱলী আহিব পাৰে লং কুৱেশ্যনৰ কাৰণে। তাৰপৰা শিশুকেন্দ্ৰিকতাৰ মানে ইয়াৰে আহিব পাৰে পাঠ্যক্ৰমৰ ৰচনাৰ নীতি, প্ৰিন্সিপলছ অফ কাৰিকুলাম কনষ্ট্ৰাকশ্যনৰ প্ৰিন্সিপলছ আহিব পাৰে, কাৰিকুলাম কনষ্ট্ৰাকশ্যনৰ কি কি নীতি। 3Hটো চাই থবা দেই। তাৰপিছত টাইপছ অফ কাৰিকুলাম চাই থবা। আৰু তোমালোকৰ এইটো যোনটো বুদ্ধাংশ আছিলে, ক্লাছিফিকেশ্যন অন দ্য বেচিক্স অফ মেণ্টেল এবিলিটি, IQ আৰু ক্লাছিফিকেশ্যন, এইটো কিন্তু MCQৰ কাৰণে মষ্ট ইম্পৰ্টেণ্ট হয়। এই চাৰ্টখন মুখস্থ কৰি ৰাখিবা। বুদ্ধাংশ আৰু শ্ৰেণীবিভাগকেইটা মানে 140ৰ ওপৰত হ'লে কি হ'ব, সেইটো প্ৰতিভাশালী বা জিনিয়াছ হ'ব। 120ৰ পৰা 140ৰ ভিতৰত হ'লে কি হ'ব, অতি প্ৰখৰ বুদ্ধি সম্পন্ন বা ভেৰি ছুপাৰিয়ৰ হ'ব। 110ৰ পৰা 120ৰ ভিতৰত হ'লে উচ্চ বুদ্ধি সম্পন্ন বা ছুপাৰিয়ৰ হ'ব পাৰে। 90 to 110ৰ ভিতৰত হ'লে সাধাৰণ বুদ্ধি সম্পন্ন বা এভাৰেজ। 80 to 90ৰ ভিতৰত হ'লে ক্ষীণ বুদ্ধি সম্পন্ন বা ডাল। তাৰ তলৰকেইটা খুব বিশেষ নাহে। আৰু 25ৰ তলত হ'লে জদধি বা ইডিয়ট বুলি কয় 25ৰ তলৰখিনি। এই যিখিনি ক্লাছিফিকেশ্যন হয়, ক্লাছিফিকেশ্যনকেইটা মনত ৰাখিবা। তাৰপাছতে আহিব পাৰে সমাজত শিক্ষকৰ ভূমিকা, ৰুল অফ টিচাৰ ইন ছ'চাইটি বা ৰুল অফ টিচাৰ ইন স্কুল। এই সমাজতকৈ বেছিকৈ আহে ৰুল অফ টিচাৰ ইন স্কুল, স্কুলত শিক্ষকৰ ভূমিকাটো আহি থাকে। আৰু তোমালোকৰ লং কুৱেশ্যন 3 মাৰ্কছ বা 4 মাৰ্কছৰ কাৰণে আহিব পাৰে অভিপ্ৰেৰক হিচাপে শিক্ষকৰ ভূমিকা, টিচাৰ এজ এ মটিভেটৰ, বা আহিব পাৰে টিচাৰ ৰুল অফ টিচাৰ এজ ফেচিলিটেটৰ, সুচলকাৰী হিচাপে শিক্ষকৰ ভূমিকা। এই দুটা বস্তু চাই থবা। টিচাৰ এজ এ কাউন্সেলৰ, পৰামৰ্শদাতা হিচাপে শিক্ষকৰ ভূমিকা। এই 3টাৰ ভিতৰত যিকোনো এটা আহে দেই। পাৰ্চনেল কোৱালিটিজ অফ এ টিচাৰ আৰু প্ৰফেচনেল কোৱালিটিজ অফ এ টিচাৰ। পাৰ্চনেল কোৱালিটিজ কেনেকুৱা হ'ব লাগে, প্ৰফেচনেল কোৱালিটিজ কেনেকুৱা হ'ব লাগে, এই বস্তু দুটা চাই থবা। তাৰপাছতে আহিব পাৰে হিউমেন ৰিচোৰ্চেছ অফ স্কুলছ। হিউমেন ৰিচোৰ্চেছ অফ স্কুলত 3 মাৰ্কছৰ কাৰণেও আহিব পাৰে, 4 মাৰ্কছৰ কাৰণেও আহিব পাৰে। হিউমেন ৰিচোৰ্চেছ বুলি ক'লে 3টা হয়, এইটো 3 মাৰ্কছৰ কাৰণে অহা বেছি চান্স আছে। শিক্ষক, শিক্ষাৰ্থী আৰু কৰ্মচাৰী, এই 3টা কিন্তু অকণমান এক্সপ্লেইন কৰি লিখি দিলে ফুল মাৰ্কছ পাবা। এডুকেশ্যনেল ইম্পৰ্টেঞ্চ অফ এ টেলিকনফাৰেন্স, দুৰালাপ সন্মিলনৰ শৈক্ষিক গুৰুত্ব কি কি হ'ব পাৰে। ৱেবছাইটৰ এডভান্টেজ আহিব পাৰে। তাৰপৰা CD ৰুমৰ এডভান্টেজ আহিব পাৰে। ইমেইলৰ এডভান্টেজ, ডিছএডভান্টেজ চাই থবা। তাৰপৰা ইমেইল কেতিয়া
ইমেইলটো ক'ত আৰম্ভ হৈছিলে, কিমান চনত আৰম্ভ হৈছিলে, তেনেকুৱা ধৰণৰ 1 মাৰ্কছৰ কুৱেশ্যন আহে। ইণ্টাৰনেটৰ চাবা, ইণ্টাৰনেটৰ সুবিধা অসুবিধা চাই থবা, কম্পিউটাৰৰ সুবিধা অসুবিধা চাবা, বা প্ৰযুক্তিবিদ্যা এডভান্টেজ অফ টেকনলজি, ৰুল অফ টেকনলজি বুলিও আহিব পাৰে। ৰুল অফ টেকনলজি যদি শ্বৰ্ট নোট আহে তেতিয়া ৰুল অফ টেকনলজি কি হয়, ৰুলটো কেনেকুৱা হয় লিখি ল'বি নি, তাৰ এডভান্টেজ দুটামান লিখি ল'লে ফুল মাৰ্কছ পাবা মানে। তাৰপিছত শ্ৰেণীকোঠা ক্লাছৰুমৰ ক্ষেত্ৰত কেনেকুৱা হ'ব লাগে, আমাৰ লেবৰেটৰীৰ ক্ষেত্ৰত কেনেকুৱা হ'ব লাগে, মানে স্কুলৰ পৰা মিউজিয়ামটো কিমান দূৰত হ'ব লাগে, সেই বস্তুবোৰ তেনেকুৱা ধৰণৰ সেইবোৰ চাই থবা লং কুৱেশ্যনৰ কাৰণে। আৰু শ্বৰ্ট কুৱেশ্যন যদি আমি চাবলৈ যাওঁ, হুইচ অফ দ্য ফলোয়িং ইজ আৰ নট এ ফেক্টৰ্ছ অফ স্কুল প্লেন, এইটো কোনটো নহয়, মানে এনেকুৱা কিছুমান কটেড দি দিব, তাৰপৰা কিছুমান হেৰি দি দিব, পইণ্ট দি দিব, তাৰ ভিতৰত কোনটো নহয় সেইটো চাব লাগিব। ফিজিকেল ৰিচৰ্চেছ অফ এ স্কুল প্লেন ইমপ্লাই, কোনটো ফিজিকেল ৰিচৰ্চেছ স্কুল প্লেনত ইমপ্লাই কৰা হয়। একৰ্ডিং টু NEP 2025 স্কুল এডুকেশ্যন মে বি ডিভাইডেড ইনটু ষ্টেজেছ, কেইটা ষ্টেজত স্কুল এডুকেশ্যন ডিভাইড কৰা হৈছে এইটো আহিব পাৰে। হুইচ ওৱান অফ দ্য ফলোয়িং পেটাৰ্নছ ইজ দ্য মষ্ট সুইটেবল ফৰ দ্য স্কুলছ বিল্ডিং, কোনটো পেটাৰ্ণ বেছিকৈ সুইটেবল হয় স্কুল বিল্ডিঙৰ কাৰণে। ডেষ্টিনি অফ দ্য নেশ্যন ইজ বিং চেভড ইন হাৰ ক্লাছৰুম, হু ছেইড দিছ, এইটো কোনে কৈছিলে আহিব পাৰে। হুইচ ওৱান অফ দ্য ফলোয়িং ইজ নট এ হিউমেন ৰিচৰ্চেছ ফৰ এ স্কুল প্লেন, এইটো আহিব পাৰে। দ্য কম্পিউটাৰ ইজ which one of the following is not a characterize of a computer, ইয়াৰ ভিতৰত কোনটো কম্পিউটাৰৰ characteristics নহয় তেনেকৈও দিব পাৰে। তলত মানে কিছুমান যেনে ধৰণে কম্পিউটাৰ ইজ এ টুল, কম্পিউটাৰ ইজ এ ডিভাইচ, কম্পিউটাৰ ইজ এ কেলকুলেটিং ডিভাইচ, কম্পিউটাৰ ইজ এ থিংকিং মেচিন, এইটো ইয়াৰ ভিতৰত কোনটো নহয়। কম্পিউটাৰ ইজ এ থিংকিং মেচিন, এইটো কম্পিউটাৰ কেতিয়াও থিংকিং মেচিন হ'ব নোৱাৰে, হয় নহয়। হু ইজ ন'ন এজ এ ফাদাৰ অফ কম্পিউটাৰ, এইটোতো জানাই। হোৱাট ইজ দ্য ফুল ফৰ্ম অফ CPU, ইন হুইচ ইয়াৰ ইণ্টাৰনেট ৱাজ ষ্টাৰ্টেড ইন এৰাপেণ্টত কিমান চনত ইণ্টাৰনেট ষ্টাৰ্ট হৈছিলে, 1969, এইটো লিখি ৰাখিবা। ইণ্টাৰনেট ৱাজ দ্য ফাৰ্ষ্ট ষ্টাৰ্টেড ইন USA, ইণ্টাৰনেট ক'ত ফাৰ্ষ্ট ইউজ হৈছিলে, USA। হোৱাট ইজ দ্য ৰেঞ্জ অফ IQ অফ দ্য নৰ্মেল এণ্ড এভাৰেজ ষ্টুডেণ্ট, নৰ্মেল এণ্ড এভাৰেজ ষ্টুডেণ্টৰ কাৰণে IQ-টো কিমান হ'ব লাগে, 90 to 110, এইটো মই কৈছিলোঁ টেবুলখন মুখস্থ কৰিবা বুলি। একুৰেলি হেণ্ডিকেপ চিলড্ৰেনছ আৰ দ'জ হু আৰ মে বি টোটেলি অৰ পাৰ্চিয়েলিটি, এইটো চাবা। The word curriculum is derived from, curriculum শব্দটো কোনটো ভাষাৰ পৰা আহিছে। The NCERT was established 1st September 1961, University Grants Commission Act set up by the Ministry of Education in 1977, the SCERT Assam set up on 29 March 1985, তেনেকুৱা ধৰণৰ আহিব পাৰে। Science laboratory is must in every school, সায়েন্স লেবৰেটৰীটো কিহৰ কাৰণে স্কুলত থাকিব লাগে তেনেকুৱা ধৰণৰ আহিব পাৰে। হোৱাট ইজ দ্য প্ৰাইমেৰী ৰুল অফ স্কুলছ ইন ছ'চাইটি, তাতে তোমালোকৰ মানে এনেকুৱা দি থাকিব এণ্টাৰটেইনমেণ্টৰ কাৰণে, ছ'চিয়েলাইজেশ্যনৰ কাৰণে, আইচলেশ্যনৰ কাৰণে, প্ৰফিট মেকিঙৰ কাৰণে, এইটো কিন্তু স্কুলখন কিয় বনাব লাগে, ছ'চিয়েলাইজেশ্যনৰ কাৰণে। হু ইজ ৰেছপনচিবল ফৰ মেইনটেইনিং ডিচিপ্লিন ইন এ স্কুল, তাৰপৰা হুইচ অফ দ্য ফলোয়িং ইজ দ্য মেইন ডকুমেণ্ট ডেট গভাৰ্ণছ দ্য ফাংচনিং অফ এ স্কুল, এ স্কুলছ কাৰিকুলাম ইজ ডেভেলপ টু ফুলফিল হোৱাট পাৰ্পজ, এখন স্কুলৰ কাৰিকুলাম কোনটো পাৰ্পছত ডেভেলপ কৰা হয়, ছ'চিয়েল এণ্ড এডুকেশ্যনেল অবজেক্টিভ। হোৱাট ইজ দ্য ৰুল অফ দ্য স্কুল মেনেজমেণ্ট কমিশ্যন, SMC কি, according to the Secondary Education Commission, what should be the rule of library in a school, এখন স্কুলৰ লাইব্ৰেৰী ৰুল কি হ'ব লাগে সেইটো তোমালোকৰ তাত অপশ্যন দিয়া থাকিব, তাৰে ভিতৰত চিলেক্ট কৰিব লাগে। হোৱাট comparisons does the Secondary Education Commission make regarding the library rule in school, what does the Secondary Education Commission about individual work of group project, which of the following is mentioned as a requirement for a good library, what type of furniture school good library have according to the passages, resource of a school plant are school plant or resource key, which facilities essential in a school plant of promoting physical education, এনেকুৱা ধৰণৰে MCQ আহিব পাৰে তোমালোকৰ 3rd চেপ্টাৰটোৰ পৰা।